মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক আজিৰ ভিডিঅ'ত মই আবেদন লিখিবলৈ শিকাম। আবেদন মানে জানা এপ্লিকেশ্যন। আবেদন লিখাটো তোমালোকৰ পৰীক্ষাৰ এটা বাধ্যতামূলক প্ৰশ্ন, সেইকাৰণে কেৱল পৰীক্ষা বুলিয়ে নহয় আবেদন, অসমীয়া ভাষাত কেনেকৈ আবেদন লিখিব লাগে সেইটো জনাটো খুব দৰকাৰী। সেইকাৰণে মই আজিৰ ভিডিঅ'ত তোমালোকক আবেদন লিখিবলৈ শিকাম বুলি আগবাঢ়িছো। তোমালোকৰ যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবা। এতিয়া মই এটা প্ৰশ্ন দি লৈছো, সেই প্ৰশ্নটোৰ আবেদনখন কেনেকৈ লিখিব লাগে তোমালোকক শিকাম। প্ৰশ্নটো হৈছে, ধৰি লোৱা তোমাৰ অসুখ হোৱা বাবে অসুখ হোৱা বাবে দুদিন বিদ্যালয়লৈ আহিব আহিব নোৱাৰিলা। নোৱাৰিলা তাৰ বাবে জৰিমনা মানে ফাইন, জৰিমনা বিহীন ছুটি বিচাৰি প্ৰধান শিক্ষকলৈ এখন আবেদন লিখা। আবেদন লিখা প্ৰশ্নটো মই কি দিছো, ধৰি লোৱা তোমাৰ অসুখ হোৱা বাবে দুদিন বিদ্যালয়লৈ আহিব নোৱাৰিলা, তাৰ বাবে জৰিমনাবিহীন ছুটি বিচাৰি প্ৰধান শিক্ষকলৈ এখন আবেদন লিখা। এতিয়া দুদিন আহিব নোৱাৰিলা, তাৰমানে আজিৰ পৰা আগৰ দুদিন তুমি আহিব নোৱাৰিলা, এইটো পাষ্ট টেন্সত বা অতীত কালত আছে প্ৰশ্নটো। এতিয়া প্ৰশ্নটো নিশ্চয় তোমালোকে বুজি পালা, মই এতিয়া প্ৰশ্নটো মুচি দিওঁ। এতিয়া কেনেকৈ আৰম্ভ কৰিবা আবেদনখন? প্ৰথমতে তোমালোকে ইংলিছত আবেদন লিখোঁতে লিখা টু, নহয়নে? টু কমা, আমি টুৰ ঠাইত এতিয়া অসমীয়াত কি লিখিম? প্ৰতি, প্ৰতি পৰ প্ৰ দন্ত্য ত হস্ৰইকাৰে টি, প্ৰতি। তাৰ তলত কি লিখিব লাগিব? এই প্ৰতিৰ পোনে পোনে আহিব লাগিব প্ৰধান শিক্ষক, প্ৰধান শিক্ষক, প্ৰধান শিক্ষক কমা। তাৰপিছত এতিয়া তোমালোকে নৱম শ্ৰেণীলৈকে ছাত্ৰ ছাত্ৰীসকলে যিহেতু স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীসকলে পৰীক্ষা বহি চেক কৰে, সেইকাৰণে নৱম শ্ৰেণীলৈকে নিজৰ নিজৰ স্কুলৰ বা নিজৰ নিজৰ বিদ্যালয়ৰ নাম লিখিব পাৰা। কিন্তু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে যিহেতু মেট্ৰিক পৰীক্ষাত নিজৰ স্কুলৰ নাম লিখিব নোৱাৰিবা, নিজৰ ঠাইখনৰ নাম লিখিব নোৱাৰিবা, সেইকাৰণে তোমালোকে যিকোনো এটা বৰ্ণ তাত লিখিব লাগিব। গতিকে মই এতিয়া প্ৰধানকৈ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে কেনেকৈ লিখিব লাগিব সেই হিচাপতে দেখুৱাইছো, যিহেতু সকলো ছাত্ৰ ছাত্ৰীৰে স্কুলৰ নাম বেলেগ বেলেগ, ঠাইৰ নাম বেলেগ বেলেগ। গতিকে তোমালোকে নৱম শ্ৰেণীলৈকে ছাত্ৰ ছাত্ৰীসকলে নিজৰ নিজৰ স্কুলৰ নাম, নিজৰ নিজৰ ঠাইৰ নাম লিখিব পাৰা। মই এতিয়া সেইটো নিলিখো, মই মেট্ৰিকত তোমালোকে কেনেকৈ লিখিব লাগিব সেইটো ভাগে দেখুৱাইছো। প্ৰতি, প্ৰধান শিক্ষক, বিদ্যালয় যিকোনো এটা বৰ্ণ দিব পাৰা,
মইয়াত ক কে দিছো বিদ্যালয় ক স্থান তাৰপিছত ঠাইডোখৰৰ নাম লিখিব লাগিব স্থান খ যিকোনো বৰ্ণ লিখিব পাৰা এতিয়া প্ৰতি প্ৰধান শিক্ষক বিদ্যালয় ক স্থান খ এইফালে তোমালোকে লিখিব লাগিব তাৰিখ তাৰিখ যিদিনা লিখা হয় সেইদিনাৰ তাৰিখটো লিখিব লাগিব তাৰিখ তাৰিখ ইয়াত লিখিব লাগিব তাৰপিছত আহিলে প্ৰতিৰ পোনে পোনে এইখিনিত আহিব বিষয় ছাবজেক্ট বিষয় বিষয় আমি এতিয়া প্ৰশ্নমতে আমি ছুটি বিচাৰিব লাগে জৰিমনাবিহীন ছুটি বিচাৰি আবেদন জৰিমনা বিহীন ছুটি বিচাৰি আবেদন জৰিমনাবিহীন ছুটি বিচাৰি আবেদন সেইটো হ'ল বিষয় তাৰপিছত বিষয়ৰ পোনে পোনে আহিব মহোদয় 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 লিখি কমা লিখিব লাগিব এই এইখিনি পোনে পোনে এনেকে আৰম্ভ কৰিব লাগিব বিনীত বিনীত সন্মানপূৰ্বক সন্মান পূৰ্বক নিবেদন এই যে এতিয়া আকৌ ইয়াৰ পৰা আহিব এই যে যোৱা যোৱা মই এতিয়া 26 তাৰিখে লিখিছো তোমালোকে তাৰ আগৰ তাৰিখ লিখিব লাগিব যিহেতু প্ৰশ্নমতে আমি আগতে হৈ যোৱাটো দেখুৱাব লাগিব যোৱা 24 আৰু 25 আগষ্ট যোৱা 24 আৰু 25 আগষ্ট তাৰিখে মোৰ প্ৰশ্নটোত আছিলে তোমাৰ অসুখ হোৱাৰ বাবে যিকোনো এটা অসুখৰ তোমালোকে নাম দিব পাৰা মই ইয়াত জ্বৰ উঠা বুলিয়ে দিছো যোৱা 24 আৰু 25 আগষ্ট তাৰিখে মোৰ জ্বৰ উঠাৰ বাবে বিদ্যালয়লৈ আহিব নোৱাৰিলোঁ বিদ্যালয়লৈ আহিব নোৱাৰিলোঁ গতিকে মহোদয়ে উক্ত দুদিনৰ অনুপস্থিতি মানে এবচেণ্ট হোৱা অনুপস্থিতিৰ বাবে মোৰ জৰিমনাবিহীন বিহীন ছুটি মঞ্জুৰ
মঞ্জুৰ মানে গ্ৰান্ট কৰা, জৰিমনা বিহীন ছুটি মঞ্জুৰ কৰে যেন, কৰে যেন। তাৰ তলত লিখিবা এ মহোদয়ৰ ওচৰত মোৰ, এ মহোদয়ৰ ওচৰত ওচৰত মোৰ সৰল প্ৰাৰ্থনা, সৰল প্ৰাৰ্থনা। এইখিনি লিখিলেই হ'ব, এ মহোদয়ৰ ওচৰত মোৰ সৰল প্ৰাৰ্থনা। তাৰপিছত ধন্যবাদ লিখিবা, ধন্যবাদ, ধন্যবাদ লিখি আকৌ কমা। তাৰপিছত শেষত ইতি, ইতি মানে সামৰণিত, ইতি মহোদয়ৰ একান্ত, মহোদয়ৰ একান্ত বাধ্য, ছাত্ৰ একান্ত, ছাত্ৰ হলে ছাত্ৰ লিখিবা, ছাত্ৰী হলে ছাত্ৰী লিখিবা। মই ইয়াত ছাত্ৰ লিখিছো, ছোৱালীবোৰে ছাত্ৰী লিখিবা, তাত দীৰ্ঘিকাৰ দিব লাগিব। মই লিখি দিছো অব্লিক দি ছাত্ৰ বা ছাত্ৰী, ছোৱালীবোৰে ছাত্ৰী লিখিব লাগিব, ল'ৰাবোৰে ছাত্ৰ লিখিব লাগিব। ইতি মহোদয়ৰ একান্ত বাধ্য, ছাত্ৰ বা ছাত্ৰী। তাৰপিছত নাম, নিজৰ নাম নিলিখিবা, নাম ওপৰত মই বিদ্যালয় ক খ স্থান খ এনেকে দিলেও যিকোনো বৰ্ণ দিব পাৰা। নাম গ, শ্ৰেণী, শ্ৰেণী দিব পাৰা, শ্ৰেণী যি যি শ্ৰেণীতে থাকা সেই শ্ৰেণীয়ে দিব পাৰা, সেইটো আপত্তি নাই। আৰু ৰোল নাম্বাৰ, মেট্ৰিকৰ পৰীক্ষাৰ্থীসকলে ৰোল নাম্বাৰ নিলিখিলেও হ'ব, বাকী নৱম শ্ৰেণীলৈকে তোমালোকে ৰোল নাম্বাৰো লিখিব পাৰা। এনেকৈয়ে লিখে অসমীয়া আবেদন, প্ৰশ্ন লৈ লৈ অকণমান বেলেগ হ'ব পাৰে, তাৰ বাক্যৰ গঠনখিনি অকণমান বেলেগ হ'ব প্ৰশ্ন লৈ লৈ, আৰ্হিটো এনেকৈ। মই আৰু এটা প্ৰশ্নৰ আবেদন এখন তোমালোকক এইটো ভিডিঅ'তে শিকাম, সেইটো প্ৰশ্নটো লিখি লৈছো। প্ৰশ্নটো ধৰা এনেকুৱা, ধৰি লোৱা তোমাৰ ঘৰত, এটা মাংগলিক অনুষ্ঠান, অনুষ্ঠানৰ আয়োজন, কৰা বাবে ধৰি লোৱা তোমাৰ ঘৰত এটা মাংগলিক অনুষ্ঠানৰ আয়োজন কৰাৰ বাবে তুমি দুদিন বিদ্যালয়লৈ আহিব নোৱাৰিবা, তাৰ বাবে প্ৰধান শিক্ষকৰ পৰা, আগতীয়া
আগতীয়া ছুটি বিচাৰি আগতীয়া ছুটি বিচাৰি এখন আবেদন আবেদন লিখা। প্ৰশ্নটো কি হ'ল? ধৰি লোৱা তোমাৰ ঘৰত এটা মাংগলিক অনুষ্ঠান। মাংগলিক মানে যিকোনো বিয়া হ'ব পাৰে, বিবাহ অনুষ্ঠান হ'ব পাৰে, সকাম হ'ব পাৰে, তেনেকুৱাবোৰক মাংগলিক অনুষ্ঠান বুলি কয়। মাংগলিক অনুষ্ঠানৰ আয়োজন কৰাৰ বাবে তুমি দুদিন বিদ্যালয়লৈ আহিব নোৱাৰিবা। এইটো নোৱাৰিবা, আমি যিটো তাৰিখত এতিয়া লিখিম তাৰ পিছৰ হ'ব, ভৱিষ্যত কালত হ'ব, ফিউচাৰ টেন্সত। তাৰ বাবে প্ৰধান শিক্ষকৰ পৰা আগতীয়া ছুটি বিচাৰি এখন আবেদন লিখা। এতিয়া মই প্ৰশ্নটো মুচি লৈছো, আবেদনখন কেনেকৈ লিখিব লাগে দেখুৱাইছো। প্ৰতি কমা প্ৰধান শিক্ষক, প্ৰধান শিক্ষক কমা বিদ্যালয় বিদ্যালয় ক স্থান খ এফালে তাৰিখ তাৰিখ লিখিবা, যিদিনা লিখা হয় সেইদিনাৰ তাৰিখটো লিখিব লাগে। তাৰপিছত বিষয় বিষয় ছুটি বিচাৰি আবেদন ছুটি বিচাৰি আবেদন এতিয়া মূল কথাখিনি লিখিব লাগিব। বিষয়ৰ কোনে কোনে আহিব? মহোদয় মহোদয় কমা ইয়াৰ কোনে কোনে আহিব? বিনীত সন্মানপূৰ্বক সন্মানপূৰ্বক নিবেদন নিবেদন এই যে বিনীত সন্মানপূৰ্বক নিবেদন এই যে অহা তুমি তোমালোকে যিদিনা লিখিছা তাৰ পিছৰ তাৰিখ হ'ব লাগিব অহা। মই এতিয়া 26 তাৰিখ লিখিছোঁ, অহা তাৰ পিছৰ তাৰিখ হ'ব লাগিব। মই পিছৰ দুটা তাৰিখ লিখিছোঁ 27 আৰু 28 আগষ্ট তাৰিখে মোৰ তোমালোকে যিকোনো মাংগলিক অনুষ্ঠানৰ বিষয়ে উল্লেখ কৰিব পাৰিবা। মই ইয়াত মোৰ বাইদেউৰ শুভ বিবাহ বুলিয়ে লিখিছো, মোৰ বাইদেউৰ শুভ বিবাহৰ দিন ধাৰ্য কৰা হৈছে। অহা 27 আৰু 28 আগষ্ট তাৰিখে মোৰ বাইদেউৰ শুভ বিবাহৰ দিন ধাৰ্য কৰা হৈছে। বিবাহৰ বিবাহৰ দুয়োদিনীয়া দুয়োদিনা মোৰ উপস্থিতি উপস্থিতি নিতান্তই প্ৰয়োজন নিতান্তই প্ৰয়োজন
গতিকে সেয়ে ময়ো সেয়ে উক্ত দুয়ো উক্ত দুয়োদিন বিদ্যালয়ত উপস্থিত থাকিব নোৱাৰিম। বিদ্যালয়ত উপস্থিত থাকিব নোৱাৰিম। বিদ্যালয়ত উপস্থিত থাকিব নোৱাৰিম। গতিকে গতিকে মহোদয়ে উক্ত দুদিনৰ বাবে মোৰ ছুটী মঞ্জুৰ কৰে যেন। এয়ে মহোদয়ৰ ওচৰত মোৰ সৰল প্ৰাৰ্থনা। এয়ে মহোদয়ৰ ওচৰত মোৰ সৰল প্ৰাৰ্থনা। তাৰপিছত ধন্যবাদ। কমাৰ ইতি ইতি মহোদয়ৰ একান্ত বাধ্য ছাত্ৰ বা ছাত্ৰী মহোদয়ৰ একান্ত বাধ্য ছাত্ৰ ছাত্ৰ হলে ছাত্ৰ ছাত্ৰী হলে ছাত্ৰী নাম যিকোনো বৰ্ণ দিব পাৰা, শ্ৰেণী নিজৰ শ্ৰেণী দিব পাৰা, ৰোল নাম্বাৰ দিব পাৰা। ৰোল নাম্বাৰটো অসমীয়াত ক্ৰমিক নং বুলি লিখে, কৈৰাক্ৰ মঠ চৰিকাৰে মি ক্ৰমিক নং এনেকে লিখে, তাত ৰোল নাম্বাৰ দিব পাৰা। এতিয়া মই তোমালোকক দুটা প্ৰশ্নৰ দুখন আবেদন লিখি দেখুৱালো। এনেদৰে প্ৰশ্নটোত কি লিখিবলৈ দিছে সেইমতে তোমালোকে আবেদনখনৰ মাজৰ কথাখিনি বডি সেইখিনি লিখিব লাগিব আৰু আৰ্হিটো একেটাই। আশা কৰিছো তোমালোকে আবেদন কেনেকে লিখিব লাগে শিকিছা বা গম পাইছা। তেনেকৈ ঘৰত প্ৰশ্ন চাই তোমালোকে আবেদন লিখিবলৈ অভ্যাস কৰিবা আৰু মই আশা কৰিছো তোমালোকে পাৰিবা। মাজৰ বাক্যখিনি খালি মাজৰ কথাখিনি প্ৰশ্নটোৰ মতে হ'ব লাগিব। গতিকে আজিলৈ আহিছো, ধন্যবাদ।